So hi guys, again welcome back to my YouTube channel. আৰু আজি নতুন মোবাইল এটা কিনিব আহিছিলো। সো এটা দোকানখনতে আছো আৰু মোবাইল পছন্দ কৰিছো বাৰু। আৰু বহুতখিনি দোকান ঘুমালো কিন্তু যোনটো বিচাৰিছো এটো নাই পোৱা হলো এটা এনে পাইছো। সো হেটোৱে চাও এতিয়া আহিছিলো এমআই ষ্টৰ আৰু বহুতখিনি মোবাইল চালো লাষ্টত এটোৱে লম বুলি ভাবিছো। সো এতিয়া মোবাইলটো আনবক্সিং কৰি দিও আৰু ইয়াতে চাই লও। মোবাইলটো এইটো হয় আৰু কালাৰটো হৈছে গ্লেচিয়াৰ ব্লু বুলি ধৰচোন সো এতিয়া মোবাইলটো খুলি চাও ভালকে সো মোবাইলটো হৈছে এইটো ইয়াৰ বস্তুখিনি অকমান কৈ দিও স্পেচিফিকেশনখিনি সো ইয়াৰ কেমেৰা হৈছে 108 মেগাপিক্সেল এটা মোবাইলটো অন কৰি চাইছো তো ওথনি মোবাইলটো নললো আৰু এতিয়া আইছিলো এটিএমত পইচা ওলাবলে তো এতিয়া আকৌ যাও মোবাইলটো লবলে আৰু এইটো হৈছে আমাৰ জুনাই এটিএম নতুন মোবাইলটো দি ভিডিও টেস্ট কৰি চাইছো ঠিকই আছে কোৱালিটিটো মোবাইলটো লৈ ঘৰ পালোহি এইটো মোবাইলৰ বক্সটো আৰু এইটো নতুন মোবাইলতে ভিডিও কৰি চাইছো সো ঠিকই আছে আৰু কেটামান ফিচাৰ্স আছে আৰু মই পিছত ভালকে দেখাম বাৰু ইয়াৰ কেমেৰাৰ বস্তুখিনি আৰু এতিয়া মোবাইলটো অলপমান টেষ্ট কৰি চাও ফটো ভিডিও মোবাইলটো অকমান তাৰ বস্তু ফিচাৰ্স খিনি চাই আছো আৰু এইটো ডুৱেল ভিডিওৰ ফিচাৰ্স হয় মই ইফালে আগফালে ফ্ৰন্ট কেমেৰা দি কৰি আছো আৰু বেক কেমেৰা দি দেখাই আছো আৰু কিবাকিবি ফিচাৰ্স আছে আৰু এতিয়া মই আনিব যাও ভাইটিৰ স্কুল ছুটি হৈ গ'ল সো চাই থাকো আপোনালোকে ভিডিওটো আমি গৈ আছো ভাইটিক লবলে আৰু এইকেইটা আমাৰ পোৱালি কেইটা বহি লাইছে গাড়ীত হাই কৈ দে
এই ছাতিটো থৈ ল ভিডিঅ' বনাইছে ইয়াত চাহ আকৌ চাই দিয়া আকৌ দাদাক চাই দিয়া এটা ফটো মাৰিছে এই গণ্ডি দেখাই টাটা দি দিয়া টাটা টাটা দি দিয়া আকৌ টাটা ক'ত যাৱ তই হা যাম কৰি বাই বাই কৰি দিয়া টাটা কৰি দিয়া সো আজিলে ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু যদি মোৰ চেনেলটো নতুনকৈ চাই আছে যদি ভিডিঅ'বোৰ ভাল লাগে শ্বেয়াৰো কৰি দিব পাৰিলে সো এনেই অলপমান দেখাও ট্ৰাই কৰিলে আৰু নতুন মোবাইলটোৰ পৰা কি কি ফিচাৰ্ছখিনি আছে আৰু বহুতখিনি আছে মইতো এনেই বেলেগ এটা ভিডিঅ'ত দেখাম বাৰু বাকীখিনি সো আজিলৈ ইমানেই ভিডিঅ'টো